হাজাৰজন উপকৃত হওক কিন্তু এইটো কোনোবা বেপাৰ বা মানে ধনুপতি হ'বলৈ কৰো প্ৰতি হ'বৰ কাৰণে নহয় নহয় কিন্তু কোনো পইচা পানী ডিমাণ্ড দাদাৰ ডিমাণ্ড নাই ডিমাণ্ড কথা নাই আমাৰ কথা হ'ল কি মানৱ সেৱাই শ্ৰেষ্ঠজন নমস্কাৰ মই চোম দাদা আপোনালোকৰ কাৰোবাৰ গাঁঠি বিষ ভৰি বিষ বা অন্যান্য আপোনাৰ কঁকাল বিষ বা অন্যান্য আপোনালোকৰ কিছু ৰোগত আপোনালোকে বাৰু ভুগি আছে নেকি যদি ভুগি আছে এই ভিডিঅ'টো শেষলৈকে চাব খুবেই ভাল পাব আৰু আপোনালোকেও উপকৃত হ'ব বুলি মই ভাবোঁ আৰু ভাবোঁ মানে এজন শদিয়াৰ পৰা আৰু এজন বঙালমাৰ পৰা মই জনামতে তেখেতলোকে কোৱা মতে আমাৰ ছাবস্ক্ৰাইবাৰ বুলি কৈছে আহি পেলাই তেখেতলোক আমাৰ ঘৰত উপস্থিত হ'ল যিহেতু আমাৰখনো চাবলৈ খুবেই হেঁপাহ কৰি আছিলে আৰু সেয়েহে মানে তেখেতলোকো আহি উপস্থিত হ'ল আৰু তেখেতলোকৰ কেইটামান গুণ মানে কেইটামান কথা মই জানিলোঁ আৰু সেই জনাৰ পাছতে মানে আপোনালোকলৈ এটা ভিডিঅ' প্ৰস্তুত কৰি পঠিয়াইছোঁ যিটো ভিডিঅ' আপোনালোকেও উপকৃত হ'ব আৰু মোৰো খুব মনটো ভাল লাগিব কোনোবা এজন দুখীয়া শ্ৰেণী মানুহক সহায় কৰিব পাৰিলে আৰু সেয়েহে প্ৰথম প্ৰথম দাদাক নমস্কাৰ দিলোঁ মোৰ ফালে নমস্কাৰ আৰু এইফালে আপোনাকো নমস্কাৰ দিলোঁ দাদাকে নমস্কাৰ ইমান দূৰণিৰ পৰা আমাক যে বিচাৰি আহিলে বহুত বহুত ধন্যবাদ আপোনালোকে থাকিলে আৰু আপোনালোক থাকিলে কওক কিবা এষা কওক মানে ৰাইজৰ উপকৃত বিষয়ে দুৱাৰ কওক যেনে আপোনাৰ কি বুলি ক'ম আৰু বৰ্তমান এই বিষয়টোতো বহুত দিনেই হ'ল কৰি থকা কিন্তু ৰাইজলৈ এনেকৈ ভিডিঅ' মাধ্যমেৰে জনোৱা নাই আৰু তেনেকুৱা সংযোগো হোৱা নাছিলে বৰ্তমান নিজৰে ভাইটি আছে কিন্তু ছাবস্ক্ৰাইবাৰ দায় আমি চাই থাকোঁ চেনেলবিলাক ভাল লাগে কিন্তু ভাইটিক লগ নাপাওঁ যোগাযোগো কৰিব পৰা নাছিলোঁ আজি আহিলোঁ আৰু ফুৰি ফুৰা চলে ভাইটিৰ ওচৰত আহোঁতে লগ ভাই ভাইৰ যেনিবা ভাইটি ক'লে যেনিবা ভিডিঅ' ভিডিঅ'কে বনাই দিওঁ বনাই হয় হয় কথা হ'ল কি আমি বিশেষ বোলে বহুত ডাঙৰ মানুহ তেনেকুৱা নহয় আৰু বহুত মানে আমি অভিজ্ঞপুৰুষ তেনেকুৱা নহয় কিন্তু আমি কিছুমান কথাত যেনিবা ভগৱানৰ আশীৰ্বাদত গুৰুজনাৰ কৃপাত কৰি আছোঁ সেয়েহে তাৰে মাজতে মানে বহুজনে উপকৃতও হৈছে নোহোৱাও নাই বহুজনে উপকৃত হৈ আছে আৰু তেনেকৈ উপকাৰ কামখিনি কৰি গ'লে আমাৰো মনত ভাল লাগে ত' মই এটা কথা কওঁ আপোনাৰ বিষৰ কথা আপুনি অথনি কৈ আছিলে বিষৰ কথা যিহেতু শুনিলোঁ বিষ মানে আপোনাৰ কোনটো কোনটো বিষ আপুনি চিকিৎসা কৰিব পাৰে সেনে চিকিৎসা বুলি কওঁতে সাধাৰণতে বৰ্তমান আমি যিখিনি ওপৰত গুৰুত্ব দি আছোঁ বৰ্তমান আগৰ কথা বৰ্তমান চিকিৎসা চলি আছে গাঁঠিৰ বিষয় গাঁঠিৰ বিষ ন পুৰণা গাঁঠিৰ বিষেই হওক বা নতুনেই হওক আৰু হাত ভৰি এইবিলাকৰ বিষ মাথাৰ বিষ কঁকালৰ বিষ আদি কৰি ট্ৰিটমেণ্ট চলি আছে লগতে এটা বহুত ডাঙৰ বেমাৰ যিটো বেমাৰ নেকি ডক্তৰে পানী উলিয়াই উলিয়াই দিয়ে বাৰম্বাৰ চিকিৎসা কৰিবলগীয়া হয় পানী জমা হৈ যায় আৰু গাঁৱলীয়া মানুহে মানে ইয়াক কয় যে সেৱা পান কৰে আৰু কিছুমান বেজেজ যেনিবা তাবিজ দোল তাবিজ দিয়ে কিন্তু আমি এইখিনিক যেনিবা গাঁৱলীয়া পদ্ধতিৰে আৰু বনদৰ বা আয়ুৰ্বেদিক চিকিৎসাৰ দ্বাৰা যেনিবা সেইখিনি উপকাৰ হ'বৰ কাৰণে দিওঁ বৰ্তমান তেনেকুৱা দুই এগৰাকী নিশ্চয় উপকাৰ হৈছে আলোকিত হৈছে উপকাৰ হৈছে গতিকে যদি ইয়াৰ কথা জানিব মিছা বুলি ভাবি পৰে তেতিয়াহ'লে এতিয়া কল দাদাৰ কথা বতৰাই অঁ দাদাৰ মানে যিটো ফোন নম্বৰ ফোন নম্বৰটো ডেছক্ৰিপশ্যনত থাকিব আপোনালোকে অধিক যদি তথ্য কিছুমান যদি জানিবলগীয়া যদি আছে আপোনালোকৰ তেতিয়া দাদা এই যিটো কণ্টেক্ট নাম্বাৰ দিয়া আছে সেই নম্বৰটোত তেখেতক কল কৰিব আৰু কল কৰি সকলোখিনি জানিব পাৰিব যদি মানে বেলেগো ধৰক অসুখ থাকিলে মানে সেইখিনি জানিব পাৰিব আৰু এইফালে আহিছে আমাৰ ডিব্ৰুগড় মৰাণৰ পৰা আহিছে ন আপুনি মই অঁ সদিয়া সদিয়া ধৰক আহিছোঁ মানে এতিয়া কি কয় আপোনাৰ অম্বিকাপুৰ পাচালী ধৰি লওক আপোনাৰ কলিয়া মেকুৰী তাৰ পৰা আহিছোঁ গতিকে তেখেত আমাৰ জেগাত গৈ ওলালাগে আমিও তেনেকুৱা ধৰণৰ কিছুমান মানে পৰশুৰাম বাবৰ লগতে কথা কিছুমান আলোচনা হৈছিলে আলোচনা হৈ থাকোঁতে তেখেতে গৈ ওলালাগে তেখেতৰ কাৰ্যসূচীবিলাক ধুনীয়াকৈ কাম বন কৰি বুলি আমি সম্পূৰ্ণভাৱে ল'ম বুলি ভাবিছোঁ তেখেতে তেনেধৰণে মানে আপোনাৰ দৰৱ পাতি জানে আৰু তেওঁ তেনেধৰণে কৈছে গতিকে সেইখিনি কথা আমি বহুত ধুনীয়াকৈ উপলব্ধি কৰিবলৈ বিচাৰিছোঁ গতিকে সকলো ৰাইজে যাতে এনেকুৱা বেমাৰ ভুগী হৈ থাকিব নালাগে যাতে তেনেকুৱা ভুগি হৈ থকা মানুহবিলাক তেখেতলোকৰ লগত যোগাযোগ কৰি পিনি আপোনালোকে জয়যুক্ত কৰে যাতে আৰু মই আপোনালোকৰ আও এষাৰ কথা কৈ থৈ যাওঁ দাদা অলপ আগতে মানে কিছু কথা কৈ আছিলে কৈ আছিলে মানে এনেকুৱা ধৰণৰ কথা কৈ আছিলে যিটো মানে দাদাই যিজন আপোনাৰ এতিয়া চাওক আপোনাৰ মেডিকেল যদি যাবলগীয়া হয় কোনোবা এজন মানুহৰ ভৰি বিষ আজি প্ৰায় ছয় সাত বছৰ ধৰক ভৰি বিষ বা গাঁঠি বিষ বা কঁকালৰ বিষ অন্যান্য এনেকুৱা হৈ আছে তেখেতৰ আপোনাৰ মেডিকেল যাওঁতে যাওঁতে একেবাৰে কম আপোনাৰ পাঁচশৰ পৰা লাখ টকালৈকে খৰচ হৈ যায় কিন্তু দাদাৰ মতে যদি তেখেতৰ মানে আয়ুৰ্বেদিকৰ নিচিনা আপুনি ঔষধো দিয়া হয় ন আয়ুৰ্বেদিকো দিয়া হয় জয়গতি দিয়া হয় বন ঔষধো দিয়া হয় সেইটো বনাৰ্যিক ঔষধো দিয়া হয় আয়ুৰ্বেদিকো দিয়া হয় টেষ্ট এটা আপোনালোকে কৰি চাব পাৰে মানে যদি হৈ আছে টেষ্ট কৰি চাব পাৰে কিন্তু দাদাৰ মতে আপুনি ইমান লাখ লাখ টকাৰ নহয় কোনো খৰচ পাতি কথা নাই কিন্তু এটা কিবা এটা সন্মান জনাতো এইটো ভাবোঁ আৰু আমি কৰ্তব্য সেইটো নহয় জানো দিব নহ'লে নাই কিন্তু কোনো পইচা পাতি ডিমাণ্ড দাদাৰ ডিমাণ্ড নাই ডিমাণ্ড কথা নাই আমাৰ কথা হ'ল কি মানৱ সেৱাই শ্ৰেষ্ঠ ধৰ্ম হয় হয় অহিংসাই পৰীক্ষণ ধৰ্ম মানৱ সেৱাই শ্ৰেষ্ঠ ধৰ্ম হয় আমি এইখিনি হাতত লৈছোঁ আৰু হাতত লৈ ইয়াকে হিৰগোট কৰি আমি আগবাঢ়িব বিচাৰিছোঁ আৰু সমাজত থকা আমাৰ দৰে ময়ো নিজকে ক'ব বিচাৰোঁ ময়ো এজন তেনেকুৱা বহুত ভুক্তভোগী আৰু মই নিজেও বহুত দৰিদ্ৰতা সীমাৰ মাজতে থকা তাৰপাছতে কিছু কথা ভগৱানৰ কৃপাত যেনিবা প্ৰাপ্তি হৈ কিনে আৰু এতিয়া এইখিনি সেৱা কৰি আছোঁ মই সেৱা কৰাটোতো কেইবাবছৰেই হ'ল তথাপিও ভিডিঅ' মাধ্যমে আজি কৈছোঁ আৰু ভাল লাগিছে সমাজক জনাবলৈ পাই নিশ্চয় হাজাৰজন উপকৃত হওক কিন্তু এইটো কোনোবা বেপাৰ বা মানে ধনুপতি হ'বলৈ কৰো প্ৰতি হ'বৰ কাৰণে নহয় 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 কিন্তু মানৱ সেৱাৰ কাৰণে হয় হয় কোনোবা ভাল লাগিব দিব কোনোবা ভাল নালাগিব নিদিব সেইটো কোনো কথা ধৰা বন্ধা নাই ইয়াত ডিমাণ্ড বুলি ক'বলৈ নাই হয় হয় আজি কিছুমান এনেকুৱা চলি আছে যাক সাধাৰণতে চিকিৎসা কৰিবলৈ যাওঁতে ধৰি লওক এজন দুখীয়া মানুহে পাঁচ হাজাৰ টকা এটা দহ হেজাৰ টকা ডিমাণ্ড কৰিলে হয় এসাঁজ ভাতৰ কাৰণে হাহাৰ এটোপা পানীৰ কাৰণে আৰু এখন বস্ত্ৰৰ কাৰণে এই তেনেকুৱা অৱস্থা মই নিজেই নিজে তেনেকুৱা অৱস্থা এসাঁজ খালে এসাঁজলৈ চিন্তা গতিকে এই সেই তেনেকুৱা সকলো যদি উপকাৰ হৈ যায় তেনেকুৱা আমাৰ মনটো ভাল লাগিব নিশ্চয় পৰিয়ালটো সুখী হ'ব গতিকে আমি সেইটোৱে ভাবোঁ মানৱ সেৱা শ্ৰেষ্ঠ ধৰ্মৰ মানৱৰ কল্যাণৰ যোগেদি আমি ভগৱানক পাব বিচাৰিব মানে পাব বিচাৰোঁ আৰু মানৱে যদি সহায়যোগিতা কৰি যোগাযোগ কৰে নিশ্চয় উপকৃত হ'ব বুলি ভাবিছোঁ আৰু যেনেকৈ নহওক বহুজনে পাই আছে পাব বুলি আশা কৰিছোঁ সেয়েহে ৰাইজলৈ এই ভিডিঅ'ৰ যোগেদি ভিডিঅ' মাধ্যমেৰে বাৰ্তাটো দিব বিচাৰিছোঁ আৰু এটা ইয়াতে কথা জনাই থওঁ যে আমি দুখীয়া দৰিদ্ৰ সীমাৰেখা মানুহ কোনো বহুত ধনপতি নহয় বা বহুত ডাঙৰ জ্ঞানী পুৰুষ নহয় কিছু কথা মানে ঈশ্বৰৰ কৃপাত আৰু ৰাইজৰ লগত ফুৰি মুৰিকৈ দুই এটা কথা শিকি থোৱা আছে সেইখিনিকো যেনিবা ৰাইজৰ আগত প্ৰকাশ কৰি থাকোঁ যেনে গীতা ভাগৱতৰ কথা যেনে যোগ আচৰণ ব্যায়ামৰ কথা কেনেধৰণে আমি থাকিলে মানে বেমাৰ আজাৰ বা হাত সাৰি থাকিব পাৰোঁ সেইবিলাকো যেনিবা চৰ্চা লগতে হয় গতিকে বিনা চিকিৎসা কৰা হয় এইখিনি চৰ্চা আৰু জ্ঞান বিজ্ঞানৰ কথাখিনিও ব্যাখ্যান দিয়া হয় গতিকে আপোনাৰ সকলোকে মানে লগভাগ হ'লে মানে নিশ্চয় কৈয়ো ভাল লাগিব মানে সেইখিনি উপকাৰ কামখিনি কৰিলে আমাৰো মনটো খুব আনন্দিত হ'ব বুলি ভাবোঁ এই ভিডিঅ' মাধ্যমেৰে জনাব বিচাৰিছোঁ আৰু তাতে আজি ভাইটিকো বহুত দিনৰ মূৰত লগভাগ হ'লোঁ খুব মনটো খোজ লাগিছে মানে আৰু মই কৈ নোৱাৰিলোঁ হয় দাদাহে অহাৰ পাছতে আমাৰ গাঁৱতো মানে অসুখীয়া মানুহ আছিলে আৰু সেয়েহে মানে তেখেতলোককো মাতি দিয়া হ'ল আমাৰ ঘৰলৈ ঘৰলৈ মানে দাদাহঁতে যিহেতু আপোনাৰ এইবিলাক আপোনাৰ আয়ুৰ্বেদিকৰ নিচিনা বস্তু দিয়ে আৰু তাতে মানে এটা খুব ধুনীয়া লাগিলে শুনি পেলাই আজিকালি আপোনালোকে চাব পাৰে আমাৰ অসমত আপোনাৰ অসুখটো সকলোৱে হয় প্ৰায় অসুখেই হয় কিন্তু প্ৰায় অসুখৰ ভিতৰতো বেছিকৈ আপোনাৰ অসুখ মানে নাইণ্টি নাইন পাৰ্চেণ্ট বেছি হয় মানুহৰ ছুগাৰ আৰু ছুগাৰৰ এটা খুব মানে সুন্দৰ এটা ঔষধৰ কথা ক'লে মোৰ শুনি খুবেই ভাল লাগিলে আৰু সেয়া আপোনালোকেও অকণমান শুনাব বিচাৰিছোঁ তো আপোনালোকেও শুনি লওক দাদাৰ মুখৰ পৰাই আৰু বহুকেইজনে সুৰাও আহিছে আৰু কেইজনমান গ'লগৈও ছুগাৰ নিয়ন্ত্ৰণৰ কাৰণে মানে এটা ঔষধৰ কথা কৈছিলে তাৰ আগতে মই এষাৰ কথা কৈ লওঁ কিন্তু যদিহে আপুনি মদ্যপান কৰে মদ্যপানটো কিন্তু এৰি দিব লাগিব তেতিয়াহে আপোনাৰ চুগাৰ নিয়ম মানে চুগাৰৰ মেইন কাৰণ কেইটামান আছে যে মুক্ত নোহোৱা হয় এক নম্বৰ কথা হ'ল আপোনাৰ বগা মদ খোৱা হয় দুই নম্বৰ কাৰণ হ'ল মাংস খোৱা আৰু চাহ খোৱা অসমত ভোজন কৰা দিনত দিন ৰাতি নজনাকৈ ভোজন কৰি থকা কিছুমান এনেকুৱা কাৰণ থকাৰ কাৰণেও ছুগাৰ বিশেষকৈ আয় লাভ কৰিব নোৱাৰে আপুনি আপুনি এটা সৰুকৈ টিপছ দিছিলে এতিয়া এজনক মই দেখিছিলোঁ আৰু সেই টিপছটোৰ বিষয়ে অকণমান কৈ দিয়কচোন আপুনি কিবা কিবি যদি সৰ্বসাধাৰণতে যদি ইয়াৰ পৰা উপশম পাব বিচাৰিছে তেতিয়া ঘৰতে কিছুমান বস্তু তৈয়াৰ কৰি খাব পাৰে যেনে ছজিনা পাত হয় ছজিনা পাতটো ৰস উলিয়াই এগিলাচমান হেৰি কৰি লওক খালী পেটতে খাই দিয়ক কিন্তু প্ৰথমত সাত বাৰলৈকে হয়তো লেটিন হ'ব কেঁচাকৈ ন অঁ কেঁচাকৈ লেটিন হৈ হ'ব কিন্তু ভয় খাব নালাগে যদি অতিপাত মানে লেটিন হৈ যায় তেতিয়াহ'লে মানিমুনি পিচি কিনে নিমখ দিব তাত আৰু নেমু দি কিনে খোৱাৰ পিছত সেইটো বন্ধ হৈ যাব এইটো লগতে কৈ দিলোঁ যে যদি কোনোবা বাৰম্বাৰ লেটিন পায়খানা হৈ আছে টেবলেট কৰি ৰখাব পৰা নাই এইটোক যদি পুৱা পুৱা বেলিকা খালী পেটত খায় আৰু নিশ্চয় ইয়াৰ পৰা উপশম পাব আৰু লগতে ছুগাৰটো নিৰ্মূল হৈ গৈছে হে নিৰ্মূল হ'ব আৰু ছুগাৰৰ এইটো খোৱাৰ পিছত বহুত মানে কমি যাব যদি পেট বাঢ়ি গৈছে ই কমি যাব ছজিনা পাতৰ এটা মহান গুণ আছে এই ইয়াক নিৰ্মূল কৰা আৰু দ্বিতীয়তে আমি ছুগাৰ হ'লে কি কৰিব লাগিব দিনৰ ভাগত অন্ন খাবলৈ ৰাতি মানে ৰুটি খাব লাগিব একৰুোজ ভাত খাই মানে অন্ন আহাৰ কৰি কিনে আমি থাকিব লাগিব আৰু ৰাতিপুৱা যিজনৰ হৈ আছে বৰ্তমান তেওঁলোকে এক্সাৰচাইজ কৰাটো নিতান্ত জৰুৰী এইখিনি যোনালোকক বহুত বহুত ধন্যবাদ ইমান দূৰ যে আমাৰ ঘৰলৈ যে আহিলে বহুত বহুত ধন্যবাদ দুজনকে জনালোঁ আৰু তো বজ মনবীসকল ভিডিঅ'টো চাইনে পালে কমেণ্টত জনাব যদি ভিডিঅ'টো কোনোবা এটা নক'লগৈ কথা কৈছে অনুগ্ৰহ কৰি নিজৰ ভাইকে মাফ কৰি দিব আজিলোঁ ধন্যবাদ জয়